আল্লাহ জীবনৰ সকলো গুণা মাফ কৰি দিয়ে আমাৰ বোন, আল্লাহ সকলোকে কবুল কৰি লয় আল্লাহ, আমিন আল্লাহ। হজ্জাজ কিরম সকলৰ যিমান অভ্যৰ্থনা যিমান মানুহ আহিছে সকলোকে বাইতুল্লাহ জিয়াৰত নসিব কৰি দিয়ে আল্লাহ, আয় আল্লাহ। হজ্জাজ কিরম সকলোক সুস্থতা দান কৰি দিয়ে আমাৰ বোন, আয় আল্লাহ সকলোৰে হজ কবুল কৰি লয় আল্লাহ, আমিন আল্লাহ। হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম রসিলাত সকলোৰে মুনাজাত কবুল কৰি লয় আল্লাহ, আয় আল্লাহ। আব্দুল হাই স্যার, আসাদুর রহমান, আয় আল্লাহ। শাহিদ তাহসিন আদি করে যিমান কর্মকর্তা, আয় আল্লাহ। দেওয়ান নূর ইসলাম বাবু ভাই, আয় আল্লাহ। সকলকে নেক হায়াতি দান করে দেয় আল্লাহ, আয় আল্লাহ। সকলকে সুস্থতা দান করে দেয় আল্লাহ, আয় আল্লাহ। মেহনত কবুল করল আয় আল্লাহ, আয় আল্লাহ। হুজ্জাজ কিরম সকলক কবুল করল আয় আল্লাহ, আয় আল্লাহ। সকলের জীবনের সকল গুণা মাফ করে দিয়ে মাবু, আয় আল্লাহ। মাফ করে দিয়ে মাবু, আয় আল্লাহ। কবুল করল হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম রসূলের সকলের দোয়া কবুল করিল আল্লাহ। সুবহান রাব্বিকা রাব্বিল ইজ্জাতি আম্মা ইয়াসিফুন ওয়া সালামুন আলাল মুরসালিন আলহামদুলিল্লাহি রাব্বিল আলামিন আমিন সুম্মা আমিন ইয়া রাব্বাল আলামিন বিরহমাতিকা ইয়া আরহামার রাহিম। সর্বপ্রথমে পরম করুণাময় আল্লাহ তাআলাক মই প্রশংসা করেছি এই কারণেই আজির শুভ মুহূর্তত আমি অসমৰ বিভিন্ন ঠাইৰ পৰা 35 জনীয়া হাজিৰ দলটো উমৰা কৰিবলৈ মক্কালৈ গৈ আছোঁ। আল্লাহ প্ৰশংসা কৰিছোঁ আৰু তাৰ লগে লগে আলামিনা ট্যুৰ্ছ এণ্ড ট্ৰাভেলছক ধন্যবাদ জনাইছোঁ আমাৰ মক্কালৈ যোৱাৰ বাট সুচল কৰি দিয়াৰ বাবে। আৰু ইয়াত সমবেত সম ৰাইজক ধন্যবাদ জনাইছোঁ, আপোনালোকে আমাক হয়তো বিদায় সম্বৰ্ধনা জনোৱাৰ কাৰণে আহিছে। তাৰ লগতে এই আলামিয়া ট্যুৰ্ছ এণ্ড ট্ৰাভেলছৰ জৰিয়তে বা মিডিয়াৰ জৰিয়তে গোটেই অসমবাসীক ধন্যবাদ জনাম। আৰু মক্কা মদিনাত গৈ গোটেই অসমৰ শান্তি সম্প্ৰীতি অটুট ৰখাৰ বাবে আল্লাহৰ ওচৰত দোৱা কৰিম। আশা ৰাখিছোঁ এই মিডিয়াৰ জৰিয়তে অসমবাসী আমাক চাই আছে বা চাব, আমাৰ কাৰণে দোৱা কৰিব যাতে আল্লাহে আমি সুচাৰুৰূপে সজ কাৰ্য সমাধা কৰি আপোনালোকৰ মাজলৈ ঘূৰি আহিব পাৰোঁ। আলামিনা ট্যুৰ্ছ এণ্ড ট্ৰেভেলছৰ পৰা 35 জনীয়া হজ যাত্ৰী গ্ৰুপ গুৱাহাটীৰ পৰা দিল্লী হৈ চৌদি আৰবলৈ গৈ আছে। আপোনালোকে দোৱা কৰিব, আমাৰ আলামিনা ট্যুৰ্ছ এণ্ড ট্ৰেভেলছৰ বুকিং হৈ আছে। আমাৰ ফৰজ হোটেল আৰু এটা গ্ৰুপ যাব, তাতে আমাৰ আলহাজ আব্দুল কাদের বয়া থাকিব, মই লগতে থাকিম। খৰচ হজাৰ পিছত যিটো গ্ৰুপ যাব তাত 60 জনীয়া এটা দল থাকিব। 60 জনীয়া দলৰ ভিতৰত 35-45 জন বুকিং হৈ গৈছে অলৰেডি, আৰু 20-25 জনমান বুকিং হ'ব। আপোনালোকে যোগাযোগ কৰক, সোনকালে যোগাযোগ কৰক। আপোনালোকে যোগাযোগ কৰিব পাৰে 9365279109। আসসালামু আলাইকুম। আমি আজি 35 জনীয়া উমৰা হজ যাত্ৰী দল আলামিনা ট্যুৰ্ছ এণ্ড ট্ৰেভেলছৰ জৰিয়তে মক্কা মদিনাৰে গৈ আছোঁ। আমি গোটেই অসমবাসীৰ ওচৰত আশীৰ্বাদ বিচাৰিছোঁ, দোৱা বিচাৰিছোঁ, যাতে আমি যি উদ্দেশ্যত যাত্ৰা কৰিছোঁ এইটো যাতে কবুল কৰে আল্লাহ, আমাৰ পথ মসৃণ হয়। তাৰ লগতে আমি এই কথাও আহ্বান জনাইছোঁ যে পবিত্ৰ মক্কা গৈ আমি যাতে আমাৰ বিশ্ব শান্তি, বিশ্ব ভাতৃত্বৰ বাবে সকলোৰে কাৰণে দোৱা মাগিব পাৰোঁ আল্লাহৰ ঘৰৰ সন্মুখত, এই আশাও আমি ৰাখিছোঁ।